वेलकम टू माय फर्स्ट ब्लॉग। आप सभी को एक बार बहुत बहुत स्वागत करता हूँ। आज मैंने मोर डिউটি যোৱা নহ'ল তো ভাবিলোঁ আপোনালোকক মোৰ গাঁৱৰ পৰিৱেশটো একবাৰ দেখুৱাই দিওঁ। থাম্বনেইল আৰু টাইটেলটো চাই চাগে গমেই পাইছোঁ এইটো মোৰ ফাৰ্ষ্ট ব্লগ হয়। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই কৈ দিছোঁ মই বঙাইগাঁও অভয়াপুৰীৰ এখন সৰু গাঁৱৰ ক্ৰিয়েটৰ হয়। যদি ভিডিঅ'বোৰ ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ।